আকৌ এতিয়া নতুন ৰেচিপিৰ সৈতে নমস্কাৰ বন্ধু বান্ধৱীসকল মই মামনা আপোনালোক সকলোকে মোৰ ফেচবুক পেষ্টিলৈ স্বাগতম জনাইছোঁ আজি আপোনালোকৰ মাজলৈ লৈ আছোঁ বৰা চাউলৰ ঘিলা পিঠা কেনেকৈ বনালে কি কৰিলোঁ দেখুৱাই গৈ আছোঁ সেয়েহে আপোনালোকৰ বহুলীয়া সময়লৈ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি আশা কৰিলোঁ ডাঙৰ বাউল এটা লৈছোঁ তাতে বৰা চাউল লৈছোঁ কেইটামান বৰা চাউলকেইটা বহুত আঠা আছে সেইকাৰণে মই তাৰ লগত ভাত খোৱা চাউলো কেইটামান দি দিছোঁ মই জহা চাউল দিছোঁ কেইটামান তেতিয়াহ'লে আঠাটো অলপ কম হয় ভাল লাগে খাবলৈ এয়া পানীত মই এঘণ্টামান সময়ৰ কাৰণে এনেকৈ তিয়াই ৰাখিম তেতিয়াহ'লে চাউলখিনি ধুনীয়াকৈ কোমলি যাব এঘণ্টামান সময়ৰ পিছত ভালদৰে ধুই লৈছোঁ চাউলখিনি ধুই খৰাহী এটা তেনেকৈ টুকি লৈছোঁ আৰু এইখিনি প্ৰায় দুই তিনি ঘণ্টামান সময়ৰ পিছত মোৰ মিক্সি জাৰত খুন্দিবৰ কাৰণে ৰেডি হৈ যাব এইখিনি দেখিছেনে মোৰ খুন্দিবৰ কাৰণে ৰেডি হৈ গ'ল এতিয়া মিক্সি জাৰ এটা লৈছোঁ তাতে অলপ অলপকৈ মই পিঠাগুড়ি খুন্দি যাম এয়া মোৰ হৈ গ'ল উলিয়াই লৈছোঁ এনেকৈ মই গোটেইখিনি পিচি লৈছোঁ পিঠাগুড়ি এতিয়া থাল এখনত মই লৈ লৈছোঁ তাতে দিছোঁ অকণমান নিমখ পিঠাগুড়িখিনিত বহুতে নিমখীয়াকৈ খায়ো ভাল পায় মই অকণমান চেনিও দিছোঁ ইয়াতে চেনিটো বহুত বেছি দিয়া নাই অকণমান দিছোঁ আৰু ইয়াতে অলপ ৰুকি লোৱা নাৰিকল দিছোঁ মিহিকৈ ৰুকি লৈছোঁ নাৰিকল নাৰিকল দিছোঁ নাৰিকল দিলে খাবলৈ টেষ্টি হয় আপোনালোকে নাৰিকল নিদিয়াকৈও বনাব পাৰে তেতিয়াও খাবলৈ বহুতেই সোৱাদ লাগে এতিয়া হাতেৰে এইখিনি ভালদৰে মিহলাই লৈছোঁ এতিয়া মই অকণমান অকণমান পানীৰে এইখিনি আটা মৰাৰ দৰে ভালদৰে মাৰি ল'ম একেলগে বহুত পানী নিদিব নহ'লে ভাল নহ'ব অলপ অলপ পানীৰে এনেকৈ মাৰি গৈ থাকিব আপোনালোকে বাৰু ঘিলা পিঠা কেনেকৈ বনায় কমেণ্টত জনাবচোন সকলোৱে বনোৱাৰ পদ্ধতিবোৰো বেলেগ বেলেগ হয় আৰু কিবা কিবি যদি তাতে মিহলাই কমেণ্ট কৰি জনাবচোন এইখিনি মোৰ মৰা হৈ গ'ল এতিয়া এনেকৈ একোটা লাড়ু বনাই লৈছোঁ এনেকৈ হাতেৰে সিঁচি দিছোঁ এনেকৈ পিঠা কৰাত মই এনেকৈ বনাই গৈছোঁ এনেকৈ মই গোটেইখিনি দি ল'লোঁ কোনে কোনে বাৰু এই ঘিলাপিঠা খাবলৈ ভাল পায় কমেণ্টত জনাবচোন আৰু ঠাই বিশেষে এই পিঠাটোৰ নাম বেলেগ বেলেগ হয় আপোনালোকৰ ফালে কি নামেৰে কয় এই পিঠা পিঠাক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আমাৰ ফালে তেলপিঠা বা ঘিলাপিঠা কয় এইখিনি মই লুটিয়াই দিছোঁ দেখিছেনে মোৰ এইখিনি হৈয়ে গ'ল ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব যদি ভাল লাগিছে লাইক কৰিব ভিডিঅ'টি শ্বেয়াৰ কৰি দিব আপোনালোকৰ বহুমূলীয়া সময়লৈ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আকৌ এইটো নতুন ৰেচিপিৰ সৈতে আজিলৈ ৰেচি ধন্যবাদ